পদ আছে প্ৰাৰ্থী নাই, সলনি হ'ব শিক্ষক নিযুক্তিৰ নীতি, ভৱিষ্যতে আৰু প্ৰয়োজন নহ'ব টেট। ৰাজ্যৰ বিভিন্ন শিক্ষানুষ্ঠানত খালী হৈ আছে শিক্ষকৰ পদ, কিন্তু খালী হৈ থকা সংশ্লিষ্ট শিক্ষকৰ পদ পূৰণৰ বাবে নাই অৰ্হতা সম্পন্ন প্ৰাৰ্থী। আৰু ইয়াৰ বাবেই উচ্চ মাধ্যমিক আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ শিক্ষক পদত নিযুক্তিৰ বাবে ভৱিষ্যতে আৰু প্ৰয়োজন নহ'ব টেট। গুৱাহাটী উচ্চ ন্যায়ালয়ত 101 চাকৰি প্ৰত্যাশীয়ে দাখিল কৰা আবেদনৰ শুনানিৰ সময়ত শপতনামা যোগে এই কথা উল্লেখ কৰে ৰাজ্য চৰকাৰে। লগতে এই ক্ষেত্ৰত কেবিনেট অনুমোদনৰ বাবেও স্কুল শিক্ষা বিভাগ অপেক্ষাৰত, কিয়নো বিভিন্ন শিক্ষানুষ্ঠানত খালী হৈ থকা স্নাতক আৰু স্নাতকোত্তৰ শিক্ষকৰ 9258 পদ পূৰণৰ বাবে 2022ৰ 28 ডিচেম্বৰত স্কুল শিক্ষা বিভাগে অৰ্হতা সম্পন্ন প্ৰাৰ্থীৰ পৰা আবেদন বিচাৰি জাৰি কৰে বিজ্ঞাপন। এই বিজ্ঞাপন অনুসৰি সংশ্লিষ্ট পদৰ বিপৰীতে আবেদন দাখিল কৰে মাত্ৰ 4996 প্ৰাৰ্থীয়ে। আৰু এনেবোৰ কাৰণতেই এতিয়াৰে পৰা হাইস্কুল আৰু হায়াৰ ছেকেণ্ডেৰী তথা ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলত টেট অবিহনে শিক্ষক নিযুক্তিৰ চিন্তা চৰ্চা কৰিছে ৰাজ্য চৰকাৰে। অৱশ্যে নিযুক্তিৰ পূৰ্বে সংশ্লিষ্ট প্ৰাৰ্থীসকলে অৱতীৰ্ণ হ'ব লাগিব নিযুক্তি পৰীক্ষাত, স্পষ্ট কৰিলে শিক্ষামন্ত্ৰী ডাঃ ৰণুজ বেগুৱে। তেওঁলোকৰ যিটো হাইস্কুল টেট আৰু হায়াৰ ছেকেণ্ডেৰী টেট হৈছিল, এতিয়া আলোচনা চলিছে আমাৰ টেটটো বেলেগে নহয় আৰু টেট কাম ৰিক্ৰুটমেণ্ট টেষ্ট হ'ব ডাইৰেক্ট। অৱশ্যে এই মুহূৰ্তলৈকে ইয়াৰ বাবে প্ৰস্তুত হোৱা নাই প্ৰয়োজনীয় গাইডলাইন। হাইস্কুল, হায়াৰ ছেকেণ্ডেৰী আৰু ছিনিয়ৰ ছেকেণ্ডেৰী শিক্ষক পদত নিযুক্তিৰ বাবে টেটৰ প্ৰয়োজন নহ'লেও বি এড বাধ্যতামূলক হ'ব। এন চি ই আৰ টিৰ বিধি অনুসৰিয়ে এই সিদ্ধান্ত কাৰ্যকৰী কৰাৰ দিশে আগবাঢ়িছে ৰাজ্যৰ স্কুল শিক্ষা বিভাগ।